মৰ্ণিং ইমান ধুনীয়া বৰষুণ এজাক দি আছে। ৰাতিপুৱা ছোৱালী স্কুল থৈ আহিলোঁ তেতিয়া কিন্তু বৰষুণ নাই, এতিয়াহে বৰষুণ দিছে। আৰু বৰষুণ দিলে কিবা ফুলবোৰ ভাল লাগে ন, এইটো পানী পৰি থাকে যে। এইফালে বগৰী গছজোপা আকৌ ডাঙৰ হৈছে। বগৰী গছজোপা আমি প্ৰত্যেক বছৰে যেতিয়া বগৰী লাগে তাৰপিছত কাটি দিওঁ, কিন্তু বেছিভাগ মানুহে ভাবে কি বগৰী গছজোপা কাটি দিলে আকৌ কিবা ডাঙৰ নহ'ব, চবৰে আপত্তি, কাৰণে বগৰী গছজোপা ৰাইজৰ হয়। মানে যেতিয়া বগৰী লাগে চিনাকি অচিনাকি নাই, চব মানুহে আহি সোমায় এই বগৰী। এডোখৰতে শালিকী চৰাই মানে বাঁহ লৈছে, মোক দেখি পলালে। কওকচোন এইবোৰ কি কি যে সোমোৱাই থৈছে। আৰু আমাৰ জজু আজি পূৰা মন মাৰি বহি আছে, কেলৈ জানো? কি হ'ল এটা আজি একদম বাহিৰত বহি আছা যে, আই ঐ নেজুকেছিছ কথা কোৱাৰ কাৰণে। জজ টোপনি দিছে বেটা। মই মানে কি হ'ল, পূজা পাতল কৰি আজৰি হ'লোঁ, সদায় তেওঁ ৰুটি খায়, আজি মই ভাবিছোঁ এইটো খাম বুলি। এইটো নুডলছে আটা, ভেজ আটা, আৰু কেতিয়াবা কেতিয়াবা খাবলৈ মন যায়, এইটো অকণমান জ্বলা জ্বলাও হয় ন, খাই ভাল লাগে। আজি ভাবিছোঁ এইটো খাম, ৰুটি নবনাওঁ। আমাৰো ৰাতিপুৱা ৰুটি খাই ভাল পায়, কিন্তু ভাবিছোঁ মন নাই যোৱা। তাক ব্ৰেকফাষ্টটো ৰেডি কৰি লওঁ। এইফালে ৰেডি হৈছে অফিচলৈ। এই শ্ৰাম আচুৰ ল'ৰাটো নিচিনাই দেখিছে দেই, ছাত্ৰ সন্থাৰ ল'ৰা নিচিনাই লাগিছে। আপোনাৰ ফোন আহিছে, ছাত্ৰ সন্থাত জইন কৰিলে নি? একদম বগা চাৰ্ট কলা পেণ্ট। এইফালে যো ভোক লাগিছে। আৰু তেওঁক মই কৈছিলোঁ যে আটা নুডলছ খাবৰ কাৰণে না খাই বোলে, তেওঁ খাব ৰুটি পিনাট বাটাৰ লগত সদায়। আৰু তাৰপিছতে এয়া তিনিচুকীয়াৰ মায়ে মোক সেইদিনাখন গৰু ঘি বনাই পঠাইছিলে, যিহেতু আমাৰ ঘৰত গৰু আছে ন তিনিচুকীয়াত, তো মায়ে খুব গৰু ঘি বনায়। বটলটো চাওক না, বটলটো হৈছে কফি বটল, আৰু ইয়াত গৰু ঘি কি ধুনীয়া তাজা তাজা, একদম ঘৰৰ গৰু ঘি পূৰা ধুনীয়া ধুনীয়া গোন্ধাইছে। কৈছোঁ অকণমান জোঁৱাইক লগাই দিওঁ, শাহুৱেকে দি পঠাইছে নহয়, ধুনীয়া ধুনীয়া একদম পিয়ৰ ঘি। সেইখিনি ৰেডি। এইফালে আমাৰ ঘৰত লগা কল পিনাট বাটাৰ, আৰু আমাৰ পানী সদায় তামৰ গ্লাছত খোৱা হয়, যিটো ঘৰত ইউজ কৰা হয়। তামৰ গ্লাছত পানী খালে ভাল বুলি কয়, সেয়া জাৰটো তামৰ। আজি ক'ৰবাত মিটিং আছে নি? নতুন ইডিক লগ কৰিব আছে। আয়ো একেবাৰে হুমুনিয়া কাৰী একেবাৰে ইডি, সেয়েহে বৰ আছোঁ ছাত্ৰ সন্থাৰ ল'ৰা দিনা গৈছে, বগা চাৰ্ট কলা পেণ্ট টিপ টপ। চাওকচোন ইমান ধুনীয়াকৈ বোলো আজি মেগী খাওঁ, মেগী নাখাই বোলে, মইতো বনাই খামেই, আপুনি খাওক। ঘৰৰ কল, চাচুমাই বনাই দিয়া ঘি পিনাট বাটাৰ লগত। এওঁক অফিচলৈ পঠাই লওঁ, তাৰপিছতে মই একদম মেগী পূৰত জ্বলা দি বনাই খাম আজি, ইমান খাবলৈ মন গৈছে মোৰ। বতৰটো বৰষুণ দি আছে ন, একদম জ্বলা খা হোৱা লাগিছে। তাৰপিছতে আৰু বাকীখিনি কাম ষ্টাৰ্ট কৰিম, দুপৰীয়া খানা। খানা কি বনাম? অঁ মোৰ এটা বহুত বেয়া অভ্যাস আছে, ভাত কেৰেলা পদ আছে, দিছে কিমান ধুনীয়াকৈ বনাই লৈছে। অঁ শুনকচোন, আমাৰ কি মোৰ কি প্ৰব্লেম হৈছে, দুপৰীয়া ৰাতি খানা কি বনাম সেইটো খানা সদায় তেওঁক সোধোঁ, তেওঁ মোক সদায় গালি দিয়ে, তুমি ঘৰত গৃহিণী নহয় নেকি, কি বনাবা, মোক সদায় সোধা যে। কিন্তু সদায় মই এওঁ যি পচন্দ কৰে ন, ল'ৰা ছোৱালীয়ে যি পচন্দ কৰে সদায় সেইটোৱে বনাওঁ। মোৰ পচন্দত মই ইমান বনাই নাথাকোঁ, সেইকাৰণে কিন্তু গালিও খাওঁ। নেফাফু বনাম, নেফাফু কি ভাজি ভিতৰত পায় নেকি, নেফাফু বনাব দিছে, নেফাফুটো হেৰি আৰু, এনেই অলপহে আৰু। ঠিক আছে এওঁক পঠাই লওঁ। গাইজ, হাজবেণ্ড গ'ল অফিচলৈ, আৰু এতিয়া বৰ্তমান ঘৰত মই একদম অকলশৰীয়াকৈ ধুনীয়াকৈ নুডলছখিনি বনাই ল'লোঁ, আৰু অকণমান জ্বলা আৰু দি লৈছোঁ। মুঠতে বাহিৰত বৰষুণ দি আছে ন, ইমান জ্বলা খাব মন গৈছে, আজি খাই লওঁ, ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপিছতে বহুত কাম আছে। হে গাইজ, এই আমি আমি নুডলছ মই বনাই ল'লোঁ, এয়া হাজবেণ্ড গ'ল অফিচলৈ, আৰু মই এইখিনি বনাই একদম বহি লৈছোঁ অকলে অকলে। একদম মনৰ ইচ্ছা মতে আজি নুডলছখিনি বনাই ল'লোঁ, আৰু পূৰা জ্বলা দিছোঁ মুঠতে, আজি খাই গা আৰু, মুঠতে আজি খাই গা। আৰু ৰাতিলৈ অলপ দিছতো খানা ৰেডি কৰিবলৈ হ'বই দুপৰীয়া। তাৰপিছতে আপোনালোকে শুনিলে নহয়, নেফাফু, নেফাফু খাব বোলে তেওঁ আজি, তেওঁ মানে নিমপাত নেফাফু এইবিলাক মাজে মাজে খাই থাকে মানে, হা মানে প্ৰেছাৰটো পূৰা, তেওঁ হাই প্ৰেছাৰ নাই অৱশ্যে, বা প্ৰেছাৰ একদম কণ্ট্ৰলত আছে ঈশ্বৰৰ কৃপাত এতিয়ালৈকে, কিন্তু তাকে মাজে মাজে খাই থাকে নুডলছ। কি নুডলছটো মানে মোৰ মৰম মগজততো মানে সোমাই আছে ন, খাম খাম বুলি যে নেফাফুকো নুডলছ বুলিয়ে কৈ পাইছোঁ। তেওঁ মানে মাজে মাজে এইবিলাক খাই থাকে, নিমপাত আকৌ নেফাফু এনেকুৱাবিলাক বনৰীয়া শাকবিলাক যিবিলাক খালে স্বাস্থ্যৰ কাৰণে ভাল। তো গাইজ, আলুটো আছে, এইখিনি খাই মেলি অলপ কাম আছে কৰি খানাত বনাবলৈ ৰেডি হৈ যাওঁ।
ৰাতি কিন্তু আজি খানা বনাব নালাগে, কাৰণ কেলে জানেনে আজি গুমচেং খুচৰি দল যিটো আপোনালোকক মই দুটা ব্লগ দিছোঁ আগত চাব, তেওঁলোকে পুৰা মাহটো বিহু কৰিলে আৰু আজি এটা বিৰাট ডাঙৰ পাৰ্টি দিছে, তালৈ যাম। আৰু গুমচেঙে ক'ত কিমান জিকিলে চব আপোনালোকক জনাম আজি ভিডিঅ'টো চাব। এইটো ব্লগত নিদিওঁ মই, নেক্সট ব্লগত দিম, যিহেতু সেইটো ব্লগো অলপ ডাঙৰ হ'ব, হয় নাই? ঠিক আছে, আৰু মাইনা অহা কথা আছে, তাই বোলে বিশাল যাব, বিশাল অলপ তাইও বজাৰ আছে, মোৰো আছে, দুজনীয়ে তাৰপিছত আবেলি যাম বিশাললৈ। তো ভিডিঅ'টো কণ্টিনিউ কৰি থাকিম, সেইখনলৈকে চাব, এইখিনি খাই লওঁ এতিয়া। ফাইনেলি আহিলোঁ বিশাল, মাইনাই কিনিছে ইয়াত বাস্কেট, এইবিলাক এখন দুলীয়াজনৰ বিশাল, মই কি কি ল'লো আছে দেখাইছো আপোনালোকক, ক'ব তো মোৰ বাস্কেটটো আছে সেই তাত, ৰ'ব, তো বাস্কেট ফুল হৈ গ'ল, এয়া বহুতখিনি লৈছোঁ বস্তু দেখাইছো আপোনালোকক, এয়া মাইনায়ো লৈছে, যেতিয়া বিশাল হ'ব এনেকুৱা লাগে বহুত বস্তু ল'ম নিচিনা লাগে, কিন্তু নাই লোৱা, এইফালে তাই লৈছে বাস্কেট, এইবিলাক কেনেকুৱা, বঢ়িয়া, এইটো মই একদম ওপৰ ছেকশ্যনটোলৈ আহি গ'লোঁ, কোনটো কাপোৰ থ'বৰ কাৰণে চাই ল, কিমান হয় এইটো, বেয়া নহয় ল, পাৰিবি যেতিয়া বিশাল আহোঁ, মানে ভিতৰত সোমাই থাকোঁতে কিমান দেৰি হৈ থাকে গমেই নাপাওঁ, বহুত দেৰি হৈ যায় আচলতে, আৰু ইমান ধুনীয়া ধুনীয়া বস্তুবিলাক, বিশেষকৈ প্লাষ্টিকৰ বস্তুবিলাক বেছি ভাল লাগে, কণ্টেনাৰবিলাক, সেয়া ইমান ধুনীয়া ধুনীয়া কণ্টেনাৰবিলাক আছে, সেইবিলাক এইখিনিও ধুনীয়া। সদায় মোৰ এনেকুৱা হয় যেতিয়া মই দুটা এটা বস্তু ল'ব আহোঁ তাৰপিছত অলপ বেছি উঠাই দিওঁ, সদায় এনেকুৱা হয়, এতিয়া এইটো ছেকশ্যনলৈ গৈ আছোঁ, ইয়াত দেখিছোঁ ঢেৰ মিক্সাৰ, এয়া চাওক, এয়া বিস্কিট, একদম শেষত দেখাম কি কি লৈছোঁ দেই, যেতিয়া বিল কৰিম, আৰু কি লাগে লৈ ল, একদম এনেকৈ কৈ আছোঁ, পইচাটো মইহে দিম যেনিবা, লৈ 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 ল, এয়া চা কিমান ঘৰৰ বস্তু চাওক, মইতো লৈ আহিলোঁ স্কুটি, নিম কিহত এতিয়া, চবতকৈ জমনি, মানে গাড়ী ৰখাবলৈ ইমান চুস্তি লাগে ন, সেইকাৰণে স্কুটি লৈ আহিলোঁ, এতিয়া কেনেকৈ নিম ভগৱান জানে, আৰু পিছত বেগত ভৰাই লৈ যাব লাগিব, কি লৈছে এইটো, হা নাজানো, চাই লওঁ, মাইনা মাইনাজনী কেঁচুৱা কেঁচুৱা বস্তু লৈছে, এইবিলাক পাঁচটা, এটা লগত এটা ফ্ৰী, সেইটো আৰু সস্তা ন, এইটো কিমান, এটা লগত এটা ফ্ৰী, ওপৰ ছেকশ্যনত আমাৰ শ্বপিং হৈ গ'ল, এতিয়া যাওঁ তললৈ, তলত কি কি আছে চাওঁ, পুৰা অফাৰ দি আছে, কোনোবা কৈ আছে লেডিজ টি শ্বাৰ্ট 99.99, চাওকচোন কি হয়, এইটো ছেকশ্যন খতম হৈ গ'ল, এইটো ছেকশ্যনৰ পৰা লোৱা হৈ গ'ল, এতিয়া যাওঁ তললৈ, চাওঁ কাপোৰ কি কি পাওঁ, তলৰ লেডিজ ছেকশ্যন, মাইনাই এই গাল বজাৰ কৰিছে, আৰু এইখিনি মোৰ হাতত আছে, এইখিনি মোৰ হাতত আছে, বহুত দূৰ হ'ল চাওঁতে চাওঁতে, চব বস্তু পালে মাইনাই, ময়ো পালোঁ,